সামগ্রী সমষ্টিৰ বিধায়ক ৰকিবুল হুছেইন সাংসদ হোৱাৰ পিছত খালি হল অসম বিধানসভাৰ উপদলপতি পদ। সেয়েহে অসম বিধানসভাৰ এই গুৰুত্বপূৰ্ণ পদটোক লৈ কংগ্ৰেছত চলিছে এতিয়া বিশেষ গুণা কথা। নিউজ এইটিনৰ হাতলৈ অহা তথ্য অনুসৰি উপদলপতি পদৰ দৌৰত শীৰ্ষত আছে ৱাজিদ আলী চৌধুৰী, মিছবাউল ইছলাম লস্কৰ, জাকিৰ হুছেইন ছিকদাৰ আৰু এ কে ৰশ্বিদ আলমৰ নাম। নাওবৈচা সমষ্টিৰ বিধায়ক ভৰত চন্দ্ৰ নৰহৰো সম্ভাৱনা আছিল যদিও তেওঁ দলত এতিয়া নিষ্ক্ৰিয়। এনেধৰণৰ গুণা কথা চলি থকাৰ মাজতে চূড়ান্ত সিদ্ধান্তৰ বাবে দলীয় নেতৃত্বলৈ বাট চাব বুলি কয় বিধায়ক জাকিৰ হুছেইন ছিকদাৰ আৰু বিধায়ক সোহান আলী চৌধুৰী। চাওক, এইবিলাকতো আমাৰ হাইকমাণ্ডে ঠিক কৰিব, গতিকে এইবিলাক বিষয় লৈ এতিয়ালৈকে কোনো কথাই পতা হোৱা নাই। অপেক্ষা কৰক, নিশ্চিতভাৱে হাইকমাণ্ডে সিদ্ধান্ত দিব আৰু আমি কংগ্ৰেছ দলৰ প্ৰতিজন বিধায়কে হাইকমাণ্ডৰ সিদ্ধান্ত মূৰ পাতি লৈ আহি থকা সময়খিনিত কাম কৰিব। কংগ্ৰেছ দল ঊৰ্ধ্বতন কৰ্তৃপক্ষই যেনেকৈ আলোচনাৰ ভিত্তিত কৰে ঠিক তেনেকৈ হয়। মই ভাবোঁ আমাৰ যিহেতু চি এল পি এখন আছে, চি এল পি মিটিং হ'ব, তাত নিশ্চিতভাৱে আলোচনা হ'ব আৰু আমাৰ মাজৰ পৰা আমাৰ কংগ্ৰেছ দলৰ আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ নেতৃত্ব আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতৃত্ব আলোচনা কৰি বিধায়কসকলৰ লগত আলোচনা কৰি নিশ্চিতভাৱে কোনোবা এজন জ্যেষ্ঠ এবং যোগ্য ব্যক্তিকে এই পদত অধিষ্ঠিত কৰিব। কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদ, সিদ্দিক আহমেদ, শশীকান্ত দাস, কমলাক্ষ দেপুৰকাষ্ট আৰু বসন্ত দাসৰ বিধায়ক পদ খাৰিজ কৰি উক্ত সমষ্টিৰ বিধানসভাৰ উপনিৰ্বাচন অনুষ্ঠিত কৰিবলৈ পুনৰবাৰ দাবী জনাইছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। সামগুৰি সমষ্টিৰ বিধায়ক ৰকিবুল হুছেইন সাংসদ হোৱাৰ পিছত খালি হল অসম বিধানসভাৰ উপদলপতি পদ। সেয়েহে অসম বিধানসভাৰ এই গুৰুত্বপূৰ্ণ পদটোক লৈ কংগ্ৰেছত চলিছে এতিয়া বিশেষ গুণা কথা। নিউজ 18ৰ হাতলৈ অহা তথ্য অনুসৰি উপদলপতি পদৰ দৌৰত শীৰ্ষত আছে ৱাজিদ আলী চৌধুৰী, মিছবাউল ইছলাম লস্কৰ, জাকিৰ হুছেইন ছিকদাৰ আৰু এ কে ৰশ্বিদ আলমৰ নাম। নাওবৈচা সমষ্টিৰ বিধায়ক ভৰত চন্দ্ৰ নৰহৰো সম্ভাৱনা আছিল যদিও তেওঁ দলত এতিয়া নিষ্ক্ৰিয়। এনেধৰণৰ গুণা কথা চলি থকাৰ মাজতে চূড়ান্ত সিদ্ধান্তৰ বাবে দলীয় নেতৃত্বলৈ বাট চাব বুলি কয় বিধায়ক জাকিৰ হুছেইন ছিকদাৰ আৰু বিধায়ক সোহান আলী চৌধুৰী। চাওক, এইবিলাকতো আমাৰ হাইকমাণ্ডে ঠিক কৰিব, গতিকে এইবিলাক বিষয় লৈ এতিয়ালৈকে কোনো কথাই পতা হোৱা নাই। অপেক্ষা কৰক, নিশ্চিতভাৱে হাইকমাণ্ডে সিদ্ধান্ত দিব আৰু আমি কংগ্ৰেছ দলৰ প্ৰতিজন বিধায়কে হাইকমাণ্ডৰ সিদ্ধান্ত মূৰ পাতি লৈ আহি থকা সময়খিনিত কাম কৰিব। কংগ্ৰেছ দল ঊৰ্ধ্বতন কৰ্তৃপক্ষই যেনেকৈ আলোচনাৰ ভিত্তিত কৰে ঠিক তেনেকৈ হয়। মই ভাবোঁ আমাৰ যিহেতু চি এল পি এখন আছে, চি এল পি মিটিং হ'ব, তাত নিশ্চিতভাৱে আলোচনা হ'ব আৰু আমাৰ মাজৰ পৰা আমাৰ কংগ্ৰেছ দলৰ আমাৰ অল ইণ্ডিয়া কংগ্ৰেছ কমিটিৰ নেতৃত্ব আৰু অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নেতৃত্ব আলোচনা কৰি বিধায়কসকলৰ লগত আলোচনা কৰি নিশ্চিতভাৱে কোনোবা এজন জ্যেষ্ঠ এবং যোগ্য ব্যক্তিকে এই পদত অধিষ্ঠিত কৰিব। কংগ্ৰেছৰ নিলম্বিত বিধায়ক শ্বেৰমান আলী আহমেদ, সিদ্দিক আহমেদ, শশীকান্ত দাস, কমলাক্ষ দেপুৰকাষ্ট আৰু বসন্ত দাসৰ বিধায়ক পদ খাৰিজ কৰি উক্ত সমষ্টিৰ বিধানসভাৰ উপনিৰ্বাচন অনুষ্ঠিত কৰিবলৈ পুনৰবাৰ দাবী জনাইছে অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভাপতি ভূপেন কুমাৰ বৰা আৰু বিৰোধী দলপতি দেৱব্ৰত শইকীয়াই। কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে বিপুল বৰ্মনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।